নিশ্চয়কৈ সুনীত কুমাৰ ভূঞা, চাওক আপুনি কোৱাৰ ধৰণে দেৰগাঁৱৰ যি বৃহত্তৰ ব্ৰহ্মপুত্ৰ অঞ্চলৰ অৰ্ধ শতাধিক গাঁৱত বানৰ তাণ্ডৱ চলিল। আৰু চাওক ইয়াতে এটা কেইবাটাও বিক্ষিপ্ত ঘটনা ইতিমধ্যে সংঘটিত হ'ল। এগৰাকী প্ৰতিভাৱান শিল্পীক বানে উটুৱাই লৈ গ'ল, এগৰাকী পিতৃক হেৰুৱালে আৰু ৰাস্তাতে তিলনি পাতিবলগীয়া পৰিস্থিতি, আৰু ইয়াত এক অবৰ্ণনীয় পৰিস্থিতি। ইয়াত চাওক অন্ন বস্ত্ৰ বাসস্থান সকলো ফালৰ পৰা তীব্ৰ সংকটত আৰু এক হাহাকাৰময় পৰিৱেশ। আৰু ইয়াতে চাওক মন্ত্ৰী বিধায়কৰ পৰা ধৰি বিভিন্নগৰাকী আহিছে। আজিৰ দিনটো যদি চাই আপুনি কামাখ্যা প্ৰসাদ তাছা সাংসদ আহিছে, অসম প্ৰদেশ কংগ্ৰেছৰ ভূপেন বৰা আহিছে, মৃণাল শইকীয়া ইয়াতে বাঁহৰ পাতি বিভিন্ন ধৰণৰ কাম কৰি আছে। কিন্তু প্ৰশাসনিকভাৱে যিখিনি সাহাৰ্য পোৱাৰ পৰা বহুখিনি ক্ষেত্ৰত ঠায়ে ঠায়ে বিভিন্নখিনি সমস্যাৰ সৃষ্টি হৈছে, আৰু বহুতৰ সপোনৰ ঘৰখন উটুৱাই লৈ গ'ল, পদপথতে তেখেতসকলে আশ্ৰয় কৰিবলগীয়া হৈছে। এনেধৰণৰ বিভিন্ন ঘটনাৰ আমি প্ৰতিদিন টাইম সাক্ষী হৈছোঁ, আৰু এইকেইটা দিনত আমি দিনে নিশা ইয়াতে বানাক্ৰান্ত ৰাইজৰ যি বাতৰিসমূহ সকলোখিনি সম্প্ৰচাৰ কৰাৰ ইতিমধ্যে যত্ন কৰি আছোঁ। আৰু এই মুহূৰ্তত নিশাৰ আমি যিটো পৰিৱেশ, সেই দেৰগাঁৱৰ বৃহত্তৰ চৰাই চাপৰি অঞ্চলৰ এক নং গড়মাৰ যিটো পথ, সেই পথৰ কাষত আমি উপস্থিত আছোঁ। আমি চাওক সুনীত কুমাৰ ভূঞা ডাঙৰীয়া, আপোনাৰ জৰিয়তে আমি দেখুৱাম, এইটো হৈছে এটা বাসগৃহ পাতি লৈছে এজন ককা, এখন ঠেলা, আৰু চাওক ঠেলাৰ তলত আছে এটা কুকুৰ, আৰু এনেদৰে বাস কৰিছে। আৰু চাওক আমি ইতিমধ্যে পোনপটীয়া সম্প্ৰচাৰভাৱে যেতিয়া ৰৈ আছোঁ, আমি ৰাস্তাটো ৰৈ থাকিব পৰা নাই, কাৰণ ইয়াত বিভিন্ন পৰুৱাই আমাক কামুৰিবলৈ আহিছে। কিন্তু চাওক এই পথৰ কাষত এখন ঠেলা আৰু এগৰাকী চাওক বৃদ্ধ লোক কেনেদৰে চটফটাই ইয়াতে শুই আছে, আৰু এয়াই হৈছে তেখেতৰ শেষ বাসস্থান। আৰু এনেদৰে এই প্ৰায় সোমবাৰৰ পৰা আজিলৈকে এনেদৰে দিন পাৰ গৈছে। তেওঁ যিখন ঘৰখন উটুৱাই লৈ গ'ল, খাবলৈ নাই, কৰিবলৈ নাই, এই ককাগৰাকীৰ আমি পৰিৱেশটো চাওক প্ৰতিদিন আমাৰ দৰ্শকসকলক দেখুৱাইছোঁ। ছবি দেখিলে আপুনি ককাজনৰ মুখখন দেখিলে আপুনি নিশ্চয়কৈ অনুভৱ কৰিব পাৰিছে কেনেধৰণৰ যন্ত্ৰণাত, কেনেধৰণে এনে জীৱন গতিয়াবলগীয়া। চাওক জীৱশ্ৰেষ্ঠৰ কি বিলয় কৰিছে বানৰ বিভীষিকাই, আৰু আমি পৰিৱেশটো পৰিণামৰ দৰ্শকসকলক দেখুৱাইছোঁ। আৰু চাওক এয়া হৈছে এক নং গড়মৰা যিটো পথ, পথৰ কাষত এই ককাগৰাকী আছে, আৰু চাওক এখন ঠেলা, এটা কুকুৰ, আৰু চাওক এনেদৰে পৰুৱাৰ কামোৰ খাই এনেদৰে এই কাপোৰৰ তলত, এখন ফটা পালৰ তলত এনেদৰে বাস কৰিছে ককাগৰাকীয়ে। ককাগৰাকীয়ে মুখেৰে মাতিব নোৱাৰে, মাতটো একেবাৰে সৰু হৈ যায়, আৰু চাওক যন্ত্ৰণাত চটফটাই চটফটাই আমি এইকেইদিন সাক্ষী হৈছোঁ ককাগৰাকীৰ। হয় হয়, এই ককাগৰাকী একেবাৰে অকলশৰীয়া, একেবাৰে অকলশৰীয়া এই পথৰ কাষত একেবাৰে অকলে এই ঠেলাখনতে বাস কৰি আছে। চাওক দিনে নিশাই কেৱল চটফটাই আছে, দিনে নিশাই কেৱল তেওঁৰ চকুত চকুলো। আমি যেতিয়া অহা যোৱা কৰি আছোঁ, আমিও ইয়াতে তেখেতক সাহাৰ্য আমি ইতিমধ্যে প্ৰদান কৰিছোঁ। আৰু এই ককাগৰাকীৰ এই যি চাওক এনেদৰে অকলশৰীয়া, একেবাৰে অকলশৰীয়া ককাগৰাকী এনেদৰে ইয়াতে শুই আছে, এয়া হৈছে বানৰ বিভীষিকাৰ ছবি। এয়া আমি চৰাই চাপৰি অঞ্চলৰ এক নং গড়মৰা পথৰ কাষৰ এই ককাগৰাকী আমি পৰিৱেশটো দেখুৱাইছোঁ। অত্যন্ত এক অবৰ্ণনীয় পৰিৱেশ, আৰু আমি যদি সম্ভৱ হয় আমি ককাগৰাকীৰ সৈতে কিছু কথা পাতিবলৈ যত্ন কৰিম, তেওঁ কেনেধৰণৰ কি কি আছে ককাগৰাকীৰ কথা পাতিবলৈ কিছু অপাৰক, যদি আমি কিছু কথা পাতিবলৈ যত্ন কৰিম। ককা আপুনি তেখেতৰ লগত আপুনি চেষ্টা নকৰিব, সেইটো জোৰ কৰা হ'ব। হয় চাওক, ককাগৰাকীয়ে এনেদৰে শুই আছে, আৰু একেবাৰে নকৰিব, একেবাৰে নকৰিব। আপুনি কাষৰীয়া যিটো পৰিৱেশ, মই অনুৰোধ জনাম যে তাৰ জনপ্ৰতিনিধি মৃদুশব্দ, এয়া কোন সমষ্টিত পৰে আচলতে, তাৰ জনপ্ৰতিনিধি বা অন্যান্য বিষয়াসকলে এই দৃশ্য দেখিছেনে, দেখি পেলাই তেওঁলোক মৌন হৈ থাকিব পাৰিছেনে মৃদুশব্দ? হয় নিশ্চয়কৈ, চাওক আপুনি কোৱাৰ ধৰণে এই যিটো মূল পথ, এই মূল পথেদিয়ে সকলোখিনি অহা যোৱা কৰি আছে, আৰু এই মূল পথৰ একেবাৰে কাষতে ককাগৰাকী শুই আছে। ইয়াতে কেইবাগৰাকীও জনপ্ৰতিনিধি ইতিমধ্যে অহা যোৱা কৰি আছে, আমি অতি আচৰিত হৈছোঁ। আৰু সকলোখিনি এই ককাৰ কাষেদিও কিন্তু অহা যোৱা কৰি আছে, কিন্তু কেনেদৰে ধৰণে খাইছে, কোনোবাই যদি কিবা টোপোলা এটা দি থৈ গুচি গৈছে, আৰু কিন্তু ককাগৰাকীক যিটো স্থায়ী ব্যৱস্থা কৰিব লাগিছিলে কোনো ব্যৱস্থা কৰা নাই। এজন গৃহহীন, এজন ভূমিহীন ককা, আৰু সেই ককাগৰাকীৰ যি ছবিখন আমি পৰিণামৰ দৰ্শকসকলৰ বাবে ইতিমধ্যে আমি দেখুৱাইছোঁ, আৰু আমি দিনৰ ভাগত বাতৰি সম্প্ৰচাৰ কৰিছোঁ ককাগৰাকীৰ সেই যি ছবি। আৰু চাওক আন এটা পৰিয়ালৰ যদি দৃশ্য দেখে পথৰ কাষতে, এই পৰিয়ালটো ঠিক একেদৰে বানে উটুৱাই লৈ গ'ল সপোনৰ ঘৰখন, আৰু এই পদপথৰ কাষতে এনেদৰে চাওক ইয়াতে খাইছে, ইয়াতে শুইছে, এনেদৰে দিন পাৰ কৰিছে। আমি সকলোখিনি ইতিমধ্যে সম্প্ৰচাৰ কৰাৰ যত্ন কৰি আছোঁ। এই যি বানৰ বিভীষিকাৰ যি ছবি, চাওক কেনেদৰে জীৱশ্ৰেষ্ঠৰ কি বিলয় হৈছে, এয়া চাওক এটি কণমানি কেনেদৰে একেবাৰে ভাগৰুৱা হৈ ইয়াতে শুই পৰিবলগীয়া হৈছে, আৰু তেওঁক উমলাবলৈ বিভিন্ন ধৰণৰ যত্ন কৰা হৈছে। আৰু চাওক জীয়াই থকাৰ তাৰণা সকলোৱে আছে, জীয়াই থকাৰ মন সকলোৰে আছে, পৃথিৱীখন সকলোৱে সেউজীয়া চাব বিচাৰে, কিন্তু চাওক বানৰ বিভীষিকাই যেন সকলো টছ নছ কৰি পেলাইছে, আৰু সেই পৰিৱেশটো আমি পৰিণামৰ দৰ্শকসকলক দেখুৱাইছোঁ। চাওক এয়া শুনিছোঁ একজেক্টলি এই নিৰ্দিষ্ট এলেকাটো বা এই ককাগৰাকী এইটো কোন সমষ্টিৰ অন্তৰ্গত, দেৰগাঁও, বোকাঘাট, কুমটাই?
হয় হয় স্যার সেই সেই বিষয়টো এটা অত্যন্ত জটিল বিষয়। এই ককাগৰাকী আছিলে পূৰ্বৰ মাজুলী সমষ্টি, বৰ্তমান তাৰ পিছতে এই কাষতে আছে খুমটাই সমষ্টি, আৰু বৰ্তমান নৱগঠিত ডেৰগাঁও সমষ্টিৰ অন্তৰ্ভুক্ত হৈছে এই ঠাইখন। সেয়েহে কোনো এগৰাকী জনপ্ৰতিনিধিয়ে স্থায়ীভাৱে কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰিবলৈ সমস্যা আছে, এওঁলোকক যদি প্ৰশাসনিকভাৱে চাই কথাটো এনেকুৱা নেকি যে সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত এলেকা এ এলেকা বিৰ লগত গৈছে, বি এলেকা চি সমষ্টিত ওলাইছে, আৰু যাৰ বাবে এই এলেকাটোৰ ৰাইজ অভিভাৱকহীন হৈছে, যাৰ বাবে সেই মানুহগৰাকী তেনেদৰে ৰোগী মানুহগৰাকী তেনেদৰে সময় পাৰ কৰিব লগা হৈছে, কোনো গাৰ্জেন নাই। নিশ্চয়কৈ নিশ্চয়কৈ একেবাৰে স্পষ্টকৈ যদি স্পষ্টকৈ যদি ক'বলৈ যায় সেই কথাটো সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত অভিভাৱকহীন হৈ পৰিছে বৰ্তমান। আৰু চাওক 2026 চনৰ নিৰ্বাচনলৈ এতিয়াও বহুত দিন আছে, কিন্তু এই সমষ্টিটো যিহেতু পূৰ্বৰ মাজুলী আছিলে এটা ঠাই খুমটাৰ আছিলে, আৰু সেয়েহে এই লোকসকল এতিয়া অভিভাৱকহীন হৈ পৰিছে, যাৰ বাবে কোনো এগৰাকী জনপ্ৰতিনিধিয়ে স্থায়ীভাৱে ইয়ালৈ আহে যদিও গা এৰা দি গুচি যায়। কাৰণ চাওক এওঁলোকৰ স্থায়ী ঠিকনা নাই, বৰ্তমান নৱগঠিত ডেৰগাঁও সমষ্টি, কিন্তু ডেৰগাঁও সমষ্টিৰ বিধায়কগৰাকী প্ৰথম দিনাই ইয়ালৈ মাত্ৰ দেখাটো দিলে, আৰু তেওঁ চুট বুট কৰি ইয়াত দেখাটো দি তেওঁ গুচি গ'ল, কাৰণ তেওঁৰ সমষ্টি এতিয়া নপৰে। সেইকাৰণে এনেধৰণে বিভিন্ন ধৰণৰ সমস্যা হৈছে। খুমটাই সমষ্টিৰ বিধায়কগৰাকীক যদি চায়, কিন্তু খুমটাই সমষ্টিৰ বিধায়কগৰাকীয়ে ইয়াতে বাহৰ পাতি লৈ থাকি ইয়াতে সকলোখিনি মন কাণ দিছে, যদিও তেওঁক হেঁচা দিব নোৱাৰে ৰাইজে যে কৰিব লাগিব বুলি, কাৰণ কিয় তেওঁৰ সমষ্টি ইয়াত এতিয়া নপৰে। আনহাতে যদি মাজুলী সমষ্টি যদি চায়, মাজুলী সমষ্টি কোনো ধৰণৰ যোগাযোগে একেবাৰে নাই, কাৰণ প্ৰশাসনিকভাৱে বৰ্তমানে গোলাঘাট জিলাৰ অন্তৰ্ভুক্ত হৈছে।